মূলগত বর্তমান আছে এই বিজয় নবসুদ্রৰ দুটা কন্মানি সন্তান ইমান কম বয়সত যে পিতৃহাৰা হৈছে বা ইমান কম বয়সত তেওঁলোকে তেওঁলোকৰ ওচৰৰ পৰা পিতৃৰ যি চাহ আছিল বা যি সুৰক্ষা আছিল সেয়া যে আঁতৰি গৈছে সেয়া আজিৰ দিনত অত্যন্ত এক দুখজনক ঘটনা। তো বন্ধুসকল, আমবাৰী গণিয়াপাৰ গাঁৱৰ এগৰাকী যুৱক যাৰ নাম বিজয় নবসুদ্ৰ আজিৰ পৰা পাঁচ ছয়দিন আগত হঠাৎ এই পৃথিৱীৰ পৰা বিদায় লৈছিল বা তেখেতৰ মৃত্যু হৈছিল। কিন্তু অত্যন্ত পৰিতাপৰ বিষয় বা দুখৰ বিষয় হ'ল দুটা কণ কণ ল'ৰা আৰু এজনী ছোৱালী বৃদ্ধ মাতৃও আছে, লগতে তেখেতৰ পত্নীও আছে। কিন্তু উক্ত পৰিয়ালৰ একমাত্ৰ উপাৰ্জনকাৰী আছিল বিজয় নবসুদ্ৰ আৰু একমাত্ৰ উপাৰ্জনকাৰীজনৰ হঠাৎ এনেদৰে গুচি যোৱাত পৰিয়ালটোৰ অৱস্থা পানীত হাঁহ নচৰা অৱস্থা হৈ যায়। গতিকে আমি এই বিষয়ে আগতে এটা বাতৰি প্ৰচাৰ কৰিছিলোঁ আৰু আমি আমাৰ বাতৰিটো দেখাৰ পিছত অসম ৰাজ্যিক জমিয়ত ওলামাৰ মাননীয় সভাপতি হযৰত মৌলানা মোস্তাক আনভাৰ চাহাবৰ নিৰ্দেশত আজি অসম ৰাজ্যিক জমিয়ত ওলামাৰ এটা সজাতি দল আহি বিজয় নবসুদ্ৰৰ ঘৰত উপস্থিত হয় আৰু প্ৰায় ছমাহৰ বিভিন্ন ধৰণৰ সা সামগ্ৰী তেখেতসকলে চাউল দাইল তেল আদিৰ পৰা যি প্ৰয়োজন আছে আগন্তুক ছমাহত এই পৰিয়ালটোৰ হাতত প্ৰদান কৰে। লগতে কিছু নগদ টকাও তেখেতসকলে বিজয় নবসুদ্ৰৰ পৰিয়ালক হাতত দি যায় আৰু এটা কথা আশ্বাস দিয়ে যে আগন্তুক দিনতো এই পৰিয়ালটোৰ প্ৰতি অসম ৰাজ্যিক জমিয়ত ওলামাই সুদৃষ্টি ৰাখিব বা তেখেতসকলৰ বাবে আৰু কিবা কৰিব পৰা যায় নেকি তাৰ প্ৰতিও এটা সিদ্ধান্ত গ্ৰহণ কৰিব। আজিৰ পৰা প্ৰায় দহদিন পূৰ্বে বিজয় নবসুদ্ৰ এগৰাকী যুৱক ব্যক্তি আছিলে, তেখেতৰ হঠাৎ বিয়োগ ঘটে আৰু তেখেতৰ এই প্ৰয়াণত এই বিয়োগত এই পৰিয়ালটো অসহায় হৈ পৰে, একেবাৰে সৰ্বহাৰা হৈ পৰে। বিজয় নবসুদ্ৰৰ বৃদ্ধ মাতৃ আমাৰ লগত আছে, দুয়োগৰাকী পুত্ৰ সন্তান আপোনালোকে দেখিছে, তেখেতৰ পত্নী, তেখেতৰ এগৰাকী জীয়ৰী আৰু বিজয় নবসুদ্ৰৰ পৰিয়ালত দহ এঘাৰজন ব্যক্তি আছে, সদস্য আছে আৰু কেৱলমাত্ৰ উপাৰ্জনৰ নিৰ্ভৰ আছিল বিজয় নবসুদ্ৰ। বিজয় নবসুদ্ৰৰ বিয়োগৰ লগে লগে এই পৰিয়ালটো একেবাৰে অসহায় হৈ পৰে, তেওঁলোকৰ মূৰৰ ওপৰত একোৱে নাই, দেহহাৰা হৈ পৰিছে। তেওঁলোকক কোনে চাব, কোনে খুৱাব, কোনে পিন্ধাব, কি খবৰ ল'ব, পঢ়া শুনা খৰচ কোনে দিব, এইলৈ অসহায় হৈ পৰে। আৰু সেই খবৰটো আমাৰ জমিয়তৰ সতীৰ্থ কামালুদ্দিন আহমদে আমাৰ ৰাজ্যিক জমিয়ত ওলামাৰ সন্মানীয় সভাপতি মৌলানা মোস্তাক আনভাৰ চাহাবক অৱগত কৰে। লগে লগে মৌলানা মোস্তাক আনভাৰ চাহাবে আনভাৰ ফাউণ্ডেশ্যনৰ বিষয়ববীয়াসকলক নিৰ্দেশনা জাৰি কৰে আৰু আজি মৌলানা মোস্তাক আনভাৰ চাহাব অসম ৰাজ্যিক জমিয়ত ওলামাৰ সভাপতি, তেখেতৰ ব্যৱস্থাপনাত, তেখেতৰ নিৰ্দেশনাত আৰু আনভাৰ ফাউণ্ডেশ্যনৰ জৰিয়তে আমি উপস্থিত হৈছোঁ। মোৰ লগত আছে আমাৰ অসম ৰাজ্যিক দিনী তালিম বৰ্ডৰ সম্পাদক মৌলানা আব্দুল কাদিৰ চাহাব, আমবাৰী জিলা আঞ্চলিক জমিয়ত ওলামাৰ সম্পাদক কবিলুদ্দিন ডাৱৰীয়াকে আদি কৰি এই অঞ্চলৰ বা এই ঘৰখনৰ বহু মানুহ তেওঁলোকৰ ঘৰত আজি শ্ৰাদ্ধও আছে। আমি আনফৰ ফাউণ্ডেশ্যনৰ পৰা জমিয়তৰ মাধ্যমত তেওঁলোকৰ কাৰণে টকা 5000 নগদ আৰু 3 মাহৰ খাদ্য সামগ্ৰী অৰ্থাৎ নিত্য প্ৰয়োজনীয় চাউল দালি পিঁয়াজ আলু নহৰু তেলকে আদি কৰি যিমান প্ৰয়োজনীয় খাদ্যৰ লাগে 3 মাহৰ খাদ্য আমি তেওঁলোকৰ ঘৰত লৈ আহিছোঁ আৰু নগদ টকা 5000 তেখেতৰ বৃদ্ধা মাতৃৰ হাতত মই দিম। আৰু মৌলানা আনভাৰ চাহাবে কৈছে এই 3 মাহৰ পিছত আকৌ মই বিবেচনা কৰিম। গতিকে মৌলানা মোস্তাক আনভাৰ চাহাবে জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সদায় আৰ্তসকলৰ কাষত থিয় দি আহিছে, এয়া নতুন কথা নহয়। আৰু তাহানিৰ পৰা এতিয়ালৈকে আৰু ভৱিষ্যতে মৌলানা আনভাৰ চাহাবৰ এই মানৱতা আছে আৰু এইখিনি নিশ্চয় থাকিব। গতিকে আজি বিজয় নবসুদ্ৰ তেখেতৰ বৃদ্ধ মাতৃৰ হাতত মই টকা 5000 নগদ তুলি দিছোঁ আৰু আপোনালোকে যদি সাংবাদিক বন্ধুসকলে দেখিছে 3 মাহৰ খাদ্য সামগ্ৰী লৈ আমি উপস্থিত হৈছোঁ, আপোনালোকে নিশ্চয় দেখিছে। আমি আশা ৰাখিছোঁ আৰু যিসকল আছে সকলোৱে যদি সহায় কৰে নিশ্চয় এই অসহায় পৰিয়ালটিয়ে অনুভৱ নকৰিব যে বিজয় নবসুদ্ৰ তেওঁলোকৰ মাজত নাই। অন্তত আমি মানুহ আছোঁ, গতিকে মানুহ থাকিলে তেওঁলোকৰ সহায় হ'ব, যাতে এই পৰিয়ালটিয়ে অনুভৱ নকৰে তেওঁলোকৰ পিতৃ নাই, এই পৰিয়ালটোৰ তেখেতৰ মাতৃ অনুভৱ নকৰে তেওঁৰ পুত্ৰ নাই, পত্নী অনুভৱ নকৰে তেওঁৰ স্বামী নাই।
আমিতো আছো, আমার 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 মানুহখিনি আছে, যেনেকে আজি এই উদাৰ আৰু মানৱতাৰ যিটো নিদৰ্শন প্ৰদৰ্শন কৰিছে মৌলানা মোস্তাক আনৱাৰ চাহাবে, জমিয়তৰ সভাপতি চাহাবে, আমি সকলো তেনেকৈ যদি থিয় হওঁ, নিশ্চয় তেওঁলোকৰ মাজত অভিভাৱক নাই, উপাৰ্জনকাৰী নাই, নমঃক্ষুদ্ৰ নাই বুলি তেওঁলোকে অনুভৱ নকৰিব, আৰু সেই দায়িত্ব মৌলানা আনৱাৰ চাহাবে লৈছে। ইতিমধ্যে পৰলোক প্ৰাপ্তি নমঃক্ষুদ্ৰৰ কনিষ্ঠ পুত্ৰ এয়া মোৰ লগত, তাৰপিছত আহিছে তেওঁৰ নমঃক্ষুদ্ৰৰ ডাঙৰ পুত্ৰ, এয়া মোৰ লগত আছে, আৰু আপোনালোকে চাব তেখেতৰ বৃদ্ধ মাতৃ, সদায় তেওঁৰ মেডিচিনৰ প্ৰয়োজন, ঔষধ দৰৱৰ প্ৰয়োজন, এয়া তেওঁৰ বৃদ্ধ মাতৃ, তেওঁৰ পত্নী, তেওঁৰ ডাঙৰ জীয়ৰী, গতিকে তেওঁলোকৰ কেৱল খোৱা পিয়া পিন্ধা নহয়, বৰণ পোষণেই নহয়, তেওঁলোকৰ পঢ়া শুনাৰ দায়িত্বও আমি ল'ব লাগিব, সকলো মানুহে ল'ব লাগিব। গতিকে মই বেলেগ যিবিলাক আৰু দল সংগঠন আছে, এন জি অ' আছে, তেওঁলোককো আমি অনুৰোধ জনাব বিচাৰিছোঁ যে আপোনালোকে সহায়ৰ হাত আগবঢ়াওক, তেওঁলোক উপকৃত হ'ব। কিন্তু আমি জানিব পৰা মতে এতিয়ালৈকে মৌলানা মোস্তাক আনৱাৰ চাহাব বোধহয় প্ৰথমেই আহিছে, আৰু ইয়াৰ আগত তেনেকৈ দল সংগঠনে অহা নাই। গতিকে মৌলানা মোস্তাক আনৱাৰ চাহাবক আমিও জমিয়তৰ ফালৰ পৰা, নমঃক্ষুদ্ৰৰ পৰিয়ালৰ ফালৰ পৰা, আমবাৰী অঞ্চলৰ পৰা, গণিয়াৰ ৰাইজৰ তৰফৰ পৰা অভিনন্দন জ্ঞাপন কৰিছোঁ, মোবাৰকবাদ পেশ কৰিছোঁ যে অসহায় পৰিয়ালৰ কাষত পোনপ্ৰথমেই ৰাজ্যিক জমিয়তৰ আমাৰ সভাপতি মৌলানা মোস্তাক আনৱাৰ চাহাব অৱস্থান কৰিছে। মই ৰাজ্যিক জমিয়তৰ মোস্তাক আনৱাৰ চাহাবক ধন্যবাদ দিছোঁ, আমাৰ বিজয় দাদাৰ ঘৰত আহি উপস্থিত হৈছে, বহুত চাউল আৰু তেল দালি লৈ আহিছে। আমাৰ এই সৰু সৰু দুটা ল'ৰা আছে, আমাৰ ভাতিজি আছে, কি ক'ম আৰু, আমাৰ সকলো মস্ত কাম কৰি এইটো কাম কৰিছে, মই তাক ধন্যবাদ ৰাখিছোঁ। মই এইটো কাম নকৰি যাতে ভৱিষ্যতে আৰু সহায় কৰে, এইটো মই কামনা কৰিছোঁ।